মোকালমুৱাত সংঘটিত হৈছে করুণ ঘটনা। মোকালমুৱাৰ সোনাপুৰত দুজনকৈ যুৱকৰ সলিল সমাধি। নাৱত উঠি পুখুৰীত খেলি থাকোঁতেই ঘটিল অঘটন। মৃত যুৱক দুজন ক্ৰমে ৰেকিবুদ্দিন আহমেদ আৰু মুজাকিৰ আহমেদ। ৰেকিবুদ্দিন আহমেদৰ ঘৰ মুগদি সোনাপুৰত আৰু মুজাকিৰ ঘৰ মোকালমুৱাত। আমার গাঁর মুরগি সোনাপুর লড়াজনের নাম ঋকিপ আমে আর মোকালমুৱাৰ লড়াজনের সিমান ঠিক মানে নাম তো নাজানো কিন্তু একটা বন্ধু হয়েছে একজন সোনাপুরের একজন মোকালমুৱাৰ। নাওত পাঁচ বন্ধুয়ে একেলগে খেলি থাকোতে ঘটিছিল অঘটন। আন তিনি যুৱকে কোনোমতে পাৰলৈ উঠি আহি প্ৰাণ ৰক্ষা কৰে। পাঁচটা লড়া আৰু গা ধুব গৈছিল মোকালমুৱাৰ আছিল আৰু আমাৰ গাঁৱৰ দুজন আমি গোটেই রাইজ গুছি গেলো বিচরা বিচরি করলো নাপালো নাপাই পেলে নেক্সট আর জাল মারিল জাল মারতে জাল উঠি আছে মৃত যুবকদ্বয়ক পুখুরীর পৰা জালৰ সহায়ত উদ্ধাৰ কৰে স্থানীয় লোকে। যুৱক দুজনক উদ্ধাৰ কৰি মোকালমুৱা চিকিৎসালয়ত ভৰ্তি কৰায় যদিও চিকিৎসকে যুৱকদ্বয়ক মৃত্যু বুলি ঘোষণা কৰে। মোকালমুৱাৰ পৰা সমৰজিৎ পাঠকৰ ৰিপৰ্ট আৱৰ্লি টাইমছ।